हाय फ्रेंड्स की खबर आपनालोकर आशा करिसु सकलुरे ভাল মই এটা নাইট ক্রিম বনাইছিল আজি আৰু এই নাইট ক্রিম তো মই মোৰ স্কিনত এপ্লাই কৰি ৰাখিছো আপোনালোকে দেখিছে আৰু স্কিন খনত এতিয়া মোৰ কোনো ধৰণৰ মেকআপ নাই কাজল আৰু লিপষ্টিক আছে ইয়াৰ বাহিৰে মোৰ স্কিনত একো নাই ভালদৰে মই ক্লিন কৰিলোঁ স্কিনখন তাৰপিছতে এই মই নাইট ক্রিমটো মই স্কিনত লগাইছোঁ আৰু এই নাইট ক্রিমটো আপোনালোকে নিশ্চয় গম পাইছে মোৰ থাম্বনেলটো দেখি পেলাই এই নাইট ক্রিমটো মই বনাইছোঁ নেমুৰ বাকলিৰ পৰা আপোনালোকেও একেবাৰে সহজতে নেমুৰ বাকলিৰ পৰা নাইট ক্রিম বনাব পাৰিব আপোনালোকে হয়তো মার্কেটৰ পৰা বিভিন্ন ধৰণৰ বিউটি প্ৰডাক্ট আপোনালোকে কিনে নাইট ক্রিম কিনে চেৰাম কিনে কিন্তু আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ নেমুৰ বাকলিৰ পৰা আপোনালোকে কিদৰে নাইট ক্রিম বনাব পাৰিব নেমুতকৈ আমি নেমুৰ বাকলিত যথেষ্ট মাত্ৰাত ভিটামিন সি পাওঁ সেইবাবে আমি নেমুৰ বাকলি ব্যৱহাৰ কৰিব পাৰোঁ যদি মার্কেটত আপোনালোকে কিনিবলৈ যায় ভিটামিন সি যুক্ত চেৰাম বা ক্রিম যথেষ্ট দাম হয় যদি আপুনি এখন স্বাস্থ্যবান আৰু সতেজ ছালৰ অধিকাৰী হ'ব বিচাৰে আপোনালোকে ভিটামিন সি আপোনাৰ স্কিন কেয়াৰত ইনক্লুড কৰিবলৈ নাপাহৰিব ভিডিওটো বহুত বেছি ইণ্টাৰেষ্টিং হ'ব যদি ভিডিঅ' টপিকটো ভাল লাগিছে ভিডিঅ'টো প্লিজ লাইক কৰিব আৰু লগতে আপোনাৰ ফ্ৰেণ্ড চাৰ্কুলৰ মাজতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কিয়নো আমি সাধাৰণতে নেমুৰ বাকলি পেলাই দিওঁ আৰু সেই নেমুৰ বাকলিৰেও আপোনালোকে বিভিন্ন ধৰণৰ বিউটি প্ৰডাক্ট বনাব পাৰে নিয়ৰিপা লাইফষ্টাইল চেনেলটোৰ ভিডিঅ'সমূহ যদি আপোনালোকে চাই আগতেও আপোনালোকে জানে মই বিভিন্ন ধৰণৰ ৰেমেডি এই চেনেলত শ্বেয়াৰ কৰোঁ আৰু এতিয়ালৈকে যদি আপোনালোকে মোৰ পৰিয়ালৰ সদস্য হোৱা নাই চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব কেনেকৈ আপোনালোকে নেমুৰ বাকলি ব্যৱহাৰ কৰিব জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব ক্রিমটো যেহেতু মই মোৰ স্কিনত লগালোঁ আপোনালোকক জনাইছোঁ কেনেকৈ লগালোঁ বলকচোন এবাৰ চাই লওঁ ইয়াৰ পিছত মই আপোনালোকক কম ক্রিমটো বনাবৰ কাৰণে আমি কি কি বস্তু ল'ম আপোনাৰ স্কিনত যদি কিবা মেকআপ আছে খুব ভালদৰে আপোনালোকে ৰিমুভ কৰিব আপোনাৰ স্কিনখন ক্লিন কৰি ল'ব ক্লিন কৰিবলৈ আপোনালোকে মার্কেটৰ ফেচ ৱাশ্বো ব্যৱহাৰ কৰিব পাৰে নহ'লে আপোনালোকে কি কৰিব অকণমান কেঁচা গাখীৰ ল'ব তাত অকণমান আপোনালোকে নেমুৰ বাকলি ব্যৱহাৰ কৰিব পাৰে ইয়াত দেখিছে মই এটা কটন বল লৈছোঁ আৰু কটন বল লোৱাৰ পাছতে এইদৰে মই মোৰ মুখখন চাফা কৰিছোঁ খুব ভালদৰে আপোনালোকে চাফা কৰিব ইয়াৰ ফলত কি হ'ব আপোনাৰ স্কিনৰ যদি পৰিচটো কিবা লেতেৰা সোমাই আছে খুব ভালদৰে চাফা কৰিব এইদৰে আপোনালোকে মুখখন চাফা কৰি ল'ব যদি আপোনালোকে বিচাৰে মাৰ্কেটৰ ফেচ ৱাশ্বো ব্যৱহাৰ কৰিব পাৰে ইয়াৰ পাছতে ঘৰতে বনোৱা মই এই ক্ৰীমটো মোৰ স্কিনত ব্যৱহাৰ কৰিম দেখিছে মই অকণমান ক্ৰীম লৈছোঁ আৰু ক্ৰীম লোৱাৰ পাছত এইদৰে মোৰ স্কিনত এপ্লাই কৰিছোঁ আৰু যদি আপোনালোকে ঘৰুৱা ক্ৰীম ব্যৱহাৰ কৰে অকণমান আপোনালোকে মাছাজ দিব মাছাজ কৰিলে কি হ'ব আপোনালোকে দেখিব খুব কম সময়তে আপোনাৰ স্কিনখনৰ গ্ল' আপোনালোকে দেখিবলৈ পাব ইয়াৰ ফলত ব্লাড চাৰ্কুলেশ্যনো বাঢ়িব আপোনালোকে চাৰ্কুলাৰ মোশ্যনত মাছাজ দিব পাৰে খুব ভালদৰে মাছাজ দিব আৰু গোটেই ৰাতিৰ কাৰণে আপোনালোকে এইদৰে ৰাখি থ'ব আৰু পিছদিনাখন আপোনালোকে যেতিয়া মুখখন ধুব তেতিয়া দেখিব আপোনাৰ ছালখন যথেষ্ট মিহি লাগিব কোমল লাগিব আৰু ছালখনৰ উজ্জ্বলতাও বৃদ্ধি হোৱা দেখিব তেনেহ'লে বলক এতিয়া আমি চাই লওঁ নেমুৰ বাকলিৰ পৰা মই কিদৰে ক্ৰীমটো তৈয়াৰ কৰিলোঁ এয়া দেখিছে মই নেমুৰ বাকলিৰ পৰা ক্ৰীমটো বনাবলৈ আৰম্ভ কৰিছোঁ নেমুৰ বাকলিৰ পৰা আপোনালোকে ক্ৰীমটো বনাবলৈ যাওঁতে মন কৰিব এয়া দেখিছে নেমুৰ বাকলিৰ যি বগা অংশ এই বগা অংশটো আমি ব্যৱহাৰ নকৰোঁ এইদৰে আপোনালোকে মিহি মিহিকৈ নেমুৰ বাকলিখিনি ৰুকি ল'ব পাৰে নহ'লে মিহি মিহিকৈ আপোনালোকে কাটি ল'ব পাৰে আৰু যদি আপোনালোকে বিচাৰে এই নেমুৰ বাকলিখিনি আপোনালোকে শুকুৱাব শুকুৱাই ইয়াৰ এটা পাউডাৰ বনাই ৰাখিব পাৰে এইদৰে আপোনালোকে নেমুৰ বাকলিখিনি ৰুকি ল'ব মিহি মিহিকৈ ইয়াৰ পাছতে কি কৰিম এই নেমুৰ বাকলিখিনি মই গোলাপ জলত তিয়াই ৰাখিম এয়া দেখিছে মই গোলাপ জল লৈছোঁ দুই বা তিনি ঘণ্টাৰ কাৰণে আপোনালোকে ৰাখিব ৰখাৰ পাছতে আপোনালোকে ভালদৰে চেকি ল'ব নেমুৰ বাকলিত থকা যিবোৰ গুণ এতিয়া গোলাপ জলৰ লগত খুব ভালদৰে মিক্স হৈ গৈছে এতিয়া আমি ক্ৰীমটো বনাম ক্ৰীমটো বনাবৰ কাৰণে মই প্ৰথমতে লৈছোঁ এয়া দেখিছে আপোনালোকে কস্তুৰী হালধি মই আগৰ ভিডিঅ'সমূহতো আপোনালোকক জনাইছোঁ কস্তুৰী হালধি আমাৰ ছালৰ কাৰণে বহুত ভাল হয় আপোনালোকে যদি বিচাৰে কস্তুৰী হালধি ব্যৱহাৰ কৰিব পাৰে আৰু যিসকলৰ কস্তুৰী হালধি নাই তেতিয়া আপোনালোকে ঘৰুৱা হালধি ব্যৱহাৰ কৰিব পাৰে দেখিছে মই বেছি লোৱা নাই অকণমান মই কস্তুৰী হালধি লৈছোঁ মই ইয়াৰ লগত মিক্স কৰিম অকণমান নাৰিকল তেল বহুত বেছিও ব্যৱহাৰ কৰা নাই অকণমান লৈছোঁ নেক্সট আমি ক্ৰীমটো বনাবৰ কাৰণে এল'ভেৰা জেল ব্যৱহাৰ কৰিম এতিয়া দুচামুচ এল'ভেৰা জেল দি পেলাই খুব ভালদৰে আমি গোটেইকেইটা বস্তু মিক্স কৰিম দেখিছে খুব ভালদৰে আপোনালোকে মিক্স কৰিব এই ক্ৰীমটো এতিয়া আপোনাৰ স্কিনত লগাবৰ কাৰণে ৰেডি হৈ গৈছে ফ্ৰেণ্ডছ কেনেকুৱা লাগিলে আজিৰ এই ভিডিঅ'টো মোক কমেণ্ট কৰি ক'বলৈ নাপাহৰিব যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব যিমান পাৰে আপোনাৰ ফ্ৰেণ্ড চাৰ্কুলৰ মাজতে শ্বেয়াৰ কৰিব আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ